আবুদা এবাৰ আহিছো এটা ৰেপিড ফায়াৰ ৰাউণ্ড থাকে আমাৰ সো ৰেপিড ফায়াৰ ৰাউণ্ড তো কেতামান কোৱেশ্চন দিম আপুনি স্পীডত আনসার দিলে ভাল ঠিক আছে নিশ্চয় ডিটেইলছ নালাগে আৰু ঠিক আছে ওকে ক্রিকেটার নহলে কি হলে তেন ক্রিকেটার নহলে ডক্টর হলে সাগে হয় নেকি ভাবিছিল নেকি ভাবিছিল তো এসে তাই প্রিয় রং আপনার ব্লু প্রিয় খাদ্য চিলি চিকেন চিকেন বিরিয়ানি প্রিয় ঠাই যোৱা নাই কিন্তু যোৱা এটা আশা আছে সুইজারল্যান্ড সুইজারল্যান্ড প্রিয় ব্যক্তি সচিন টেন্ডুলকার সচিন টেন্ডুলকার হয় আপনি সুইজারল্যান্ড জানে না আমি ফরেন কেইখনমান গৈছো মই ফরেন দুবাই গৈছো ইংল্যান্ড গৈছো নিউজিল্যান্ড গৈছো অস্ট্রেলিয়া গৈছো পাকিস্তান শ্রীলঙ্কা ব্যাংকক সিঙ্গাপুর হংকং হালেখনে গৈছিল ঠিক আছে অল টাইম ফেভারিট ক্রিকেটার এজ এ আইকন সচিন টেন্ডুলকার আর এজ এ বলার চাব গেলে মোর রোল মডেল গ্লেন ম্যাকগ্রা গ্লেন ম্যাকগ্রা মানে তো তারিখে কোশ্চেন আসলে অল টাইম ফেভারিট ব্যাটসম্যান হিসাবে মানে বহুকেইটা কৈছে ক্রিকেটারটা সুদিল ব্যাটসম্যান হিসাবে কোন টেন্ডুলকার সচিন টেন্ডুলকার হব এটা গম পা অল টাইম ফেভারিট বোলার গ্লেন ম্যাকগ্রা অল টাইম ফেভারিট ফিল্ডার জন্টি রোজ আর ইন্ডিয়া কবলে গেলে মোহাম্মদ কেফ মোহাম্মদ কেফ অল টাইম ফেভারিট অলরাউন্ডার ইউবরাজ সিং ইউবরাজ সিং তারপর উইকেট কিপার অল টাইম ফেভারিট গোটাই ওয়ার্ল্ডর মহেন্দ্র সিং ধোনি মহেন্দ্র সিং ধোনি তারপর এটা এই সময় অল্প কালচারাল লাইন অল টাইম ফেভারিট আপনার অ্যাক্টর অ্যান্ড অ্যাক্ট্রেস অ্যাক্টর সলমান খান সলমান খান অ্যাক্ট্রেস কাজল কাজল আপনি কইছিল আগে সলমান খানের ফ্লপ ফিল্ম আপনি চাই না সলমান খান বলি কলে আর সোয়া যায় আর জেনুকা না ফিল্ম কোন ভারত কোন সোয়া হনে চাই না সোয়া নে ইদর কানে সময় পোন আছে লাগিব আর আর অসমৰ যদি কোনো আপোনাৰ কোনো অভিনেতা ভাল লাগা আছে অভিনেতা বা অ্যাক্ট্রেস বা কোনো আছে আপোনাৰ ভাল লাগা যতীন বৰা যতীন বৰা অ্যাক্টিং খুব ভাল লাগে বেদ ভাল লাগে অ্যাক্ট্রেস কোনো আছে নেকি অ্যাক্ট্রেস এনে কোনো নাই পার্টিকুলার তে পার্টিকুলার আগত ধৰকে কৰিছিলে বৰাখানি বিখ্যাত ফিল্ম চাইছিল এতিয়া কৰে বৰাখানি কৰে মানে কি আৰু প্লাস এতিয়া জুবিনদ খুব ভাল লাগে ফিল্ম কৰি আছে তেওঁৰ ফিল্ম আছে কাঞ্চনজংঘা আছে কাঞ্চনজংঘা হয় তাৰপিছত গায়ক গায়িকা চেম আপোনাৰ বলিউডৰ আৰু অসমৰ আপোনাৰ ভাল লগা বলিউডৰ চাবলৈ গ'লে মেল হ'ল হেৰি আপোনাৰ আতিফ আছলাম আতিফ আছলাম ফিমেল আপোনাৰ সুনিধি চৌহান সুনিধি চৌহান আৰু অসমৰ অসমৰ জুবিন দা জুবিন গাৰ অংগৰগৰ ভাল লাগে জুবিন দা ফিমেল ফিমেল গ'লে আপোনাৰ হেন আপোনাৰ কথা জুবলিৰ গান জুবলি অ'কে তাৰপিছত অল টাইম ফেভৰেট ফিল্ম আপোনাৰ ফিল্ম হিচাপত যদি আপোনাৰ কোনটো বহুত বাৰ চাইছে আপুনি বলিউডৰ চাইছিলোঁ মই আপোনাৰ শ্বাহৰুখ খান আৰু কাজল আছিল ডিডিএল যে নেকি ডিডিএল ডিডিএল যে বহুবাৰ চাইছোঁ এইখন হয় অসমীয়া কিবা আছে অসমীয়া সেনেকুৱা নাই তথাপি মই এইখন ইউটিউবত মাজে মাজে মোৰ বাচ্চা বাচ্চাৰ লগতে চোৱা যায় বহু কেইবাৰ চোৱা গৈছে হয় তাৰপিছত শেহতীয়াকৈ চোৱা এখন অসমীয়া ছবি এখন হিন্দী ছবি কিবা আপুনি অসমীয়া ছবি লাষ্ট অসমীয়া ছবি বৰ্তমান চোৱা নাই বহু বছৰৰ হৈ গ'ল জুবিনদাৰ এনেই হেৰি চাইছিলোঁ এইখন মোবাইলতে চাইছিলোঁ মাজত কিন্তু হলত এনেকুৱা যাবলৈ চান্স নাপালোঁ সেইখন চাইছিলোঁ খুব ভাল লাগিছে আৰু মই ফিল্ম লাষ্ট সলমান খানালৈ চাইছিলোঁ টিউবলাইট টিউবলাইট তাৰপিছত চোৱা নাই নাই তাৰপিছত এইখন নাচালে ৰেষ্ট্ৰি বা ৰেষ্ট্ৰি বাৰু ফ্লপে গ'ল ৰেষ্ট্ৰি চোৱা নাই টাইগাৰ জিন্দাগো চোৱা নাই টাইগাৰ জিন্দাগো চোৱা নাই বাহিৰত কিবা খেল হয় তাৰপিছত নেক্সট যদি আপুনি আই পি এলত খেলিব সুবিধা পায় কোনটো টিমৰ হৈ খেলিব বিচাৰিব আপোনাৰ ফেভাৰিট আপুনি মুম্বাই ইণ্ডিয়ানছ মুম্বাই নহ'লে চি এছ কে চি এছ কে ইয়োৰ ফেভাৰিট এটা বাছিব লাগে আপুনি ইয়োৰ ফেভাৰিট হিচাপত সৌৰভ গাংগুলী অৰ ধোনী এজ এ কেপ্টেইন এজ এ কেপ্টেইন চাবলৈ গ'লে এজনক মই সেনেকৈ কৰিব নোৱাৰোঁ সৌৰভ গাংগুলী অহাৰ পৰা ইণ্ডিয়াৰ ক্ৰিকেটটো চেঞ্জ হৈ গৈছে যিটো জিতাই মানে এটা হেৰি হাংগাৰ বুলি কয় সেই বস্তু তেতিয়াৰ পৰা তেওঁ যেতিয়াৰ পৰা সৌৰভ গাংগুলী কেপ্টেইনশ্বিপ কৰিছে চাবলৈ গ'লে তেতিয়াৰ পৰা ইণ্ডিয়া মানে বহু মেচ জিকা আৰম্ভ কৰিলে আৰু মহেন্দ্ৰ সিং ধোনী ধৰক সৌৰভ গাংগুলী টীমটো ছেট কৰি থৈ গ'ল তাৰপিছত মহেন্দ্ৰ সিং ধোনী খুব ধুনীয়া কেপ্টেইনশ্বিপ কৰি তেওঁ যিটো কেপ্টেইনশ্বিপ কৰে তেওঁ কেপ্টেইনশ্বিপটো বহুত মেচ তেওঁ জয়ী কৰাইছে ইণ্ডিয়া কাৰণ তেওঁ যিবিলাক ফিল্ড প্লেচমেণ্ট হওক বা বলিঙৰ ডিচিজন কাক দিব লাগে চ' সেইটো পিনে চাব গ'লে মহেন্দ্ৰ সিং ধোনী ন' ডাউট বহুত ওপৰত অ'কে তাৰপিছত বহুতে এইটো কৈ থাকে যে বিৰাট কোহলি নেক্সট শচীন টেণ্ডুলকাৰ বা আপোনাৰ কথা কিবা কিবি কৈ থাকে চ' আপুনি মই যদি আপোনাক সুধোঁ শচীন টেণ্ডুলকাৰ আৰু বিৰাট কোহলি আপুনি কাক ক'ব আপোনাৰ পাৰ্চনেল ফেভাৰেট
আমি ধৰক সৰুৰ পৰা যেতিয়া খেল ষ্টাৰ্ট কৰিছোঁ তেণ্ডুলকাৰ চাই খেল ষ্টাৰ্ট কৰি তেওঁ মোৰ আইডল আছিল তেণ্ডুলকাৰ কি ক'বলৈ গ'লে ইণ্ডিয়া টীমত যেতিয়া তেণ্ডুলকাৰ খেলিছিল তেওঁৰ লগত মানে বেকআপত এনেকুৱা কোনো এজন বেটছমেন নাছিল যে তেওঁ মানে টীম এটা খেলোৱাব পাৰে অকল শচীন তেণ্ডুলকাৰ ক'বলৈ আমি যেতিয়া চাইছোঁ সাতজাত যিবিলাক টুৰ্ণামেণ্ট হৈছিল বা উইলছ ট্ৰফি হওক যিবিলাক আমাৰ এছিয়া কাপ হওক তেণ্ডুলকাৰ এনেকুৱা এনেকুৱা মেটছ অকলে জয়ী কৰাইছে ইণ্ডিয়াক মানে ভাবিব নোৱাৰে তেওঁ অকল ছিংগল হেণ্ডেড এতিয়া বিৰাট কোহলি নো ডাউট খুব ভাল বেটছমেন তেওঁ যিটো হেৰি প্ৰথম ফৰ্মত আছে বা যেনেকুৱা খেলি আছে নো ডাউট মোৰ এনেকুৱা লাগে তেণ্ডুলকাৰ ৰেকৰ্ড যিবিলাক হাণ্ড্ৰেড ভাঙিব মোৰ লাগে কাৰণ ওৱান ডে যিটো হেৰিত গৈ আছে সেইটো কৰিব পাৰে কিন্তু তেণ্ডুলকাৰে যিটো বলিং এটেকত খেলিছিল সেইটো কিন্তু কাৰণ অষ্ট্ৰেলিয়া চাবলৈ যেতিয়া ফেচ কৰিছিল গ্লেন মেগ্ৰাডলি ডেমিনিং ফ্লেমিং মানে মই ক'ব গ'লে মেগ্ৰাডতকৈ বেছি ডেঞ্জাৰ আছিল সেইখিনি ওৱান ডেড টেষ্টৰ কথা নকওঁ কিন্তু ওৱান ডেড ডেমিনিং ফ্লেমিং খুব ভাল বলাৰ আছিল চ' তেনেকুৱা ফেচ মই সেইটো হিচাপে চাব গ'লে তেণ্ডুলকাৰ মই ওপৰত ভাবোঁ হয় তাৰপিছত বুমৰা আৰু ভুৱনেশ্বৰ কুমাৰ আপোনাৰ বুমৰা বুমৰা চাবলৈ গ'লে বুমৰাৰ আপুনি বলিং এটেকটো গমেই পাইছে মানে গোটেইখিনি হেৰিতে তেওঁৰ ষ্ট্ৰেণ্থ য়ৰ্কাৰ শ্ল' আৰু বাউন্সাৰ এভৰিথিং কৰিব পাৰে অ'কে ইংলেণ্ড আৰু অষ্ট্ৰেলিয়া এইবাৰ মানে ফেভৰেট আপোনাৰ ইংলেণ্ড ষ্টিভ স্মিথ এণ্ড অৰ গেইল আপোনাৰ ফেভৰেট এতিয়া ষ্টিভেন স্মিথ আৰু আদাৰৱাইজ টি টুৱেণ্টি ক্ৰিছ গেইল অ'কে ৰুট অৰ মেক্সৱেল ৰুট ইউটিউবৰ টিভি কোনটো চাই বেছি ভাল পায় বৰ্তমান ইউটিউব অৰিজিত সিঙৰ আতিফ আছলাম আতিফ আছলাম সেইটো কৈ দিলে আৰু বৰুণ ধাৱানৰ ধাৱানৰ ৰণবীৰ সিং আপোনাৰ ৰণবীৰ সিং ৰণবীৰ সিং চলমান খান আৰু আমিৰ খান চলমান খান ক'বই নালাগে অক্ষয় কুমাৰ আৰু শ্বাহৰুখ খান শ্বাহৰুখ খান আলিয়া ভট্ট আৰু কংকনা ৰানাৱত আলিয়া ভট্ট ঠিক আছে বাৰু এতিয়া এইটো গম পালোঁ এতিয়া অডিয়েঞ্চ কুৱেশ্যন দুটামান আছিলে মোৰ ফ্ৰেণ্ড আমাৰ ফ্ৰেণ্ড হয় মোৰ তাৰে সন্তু পাঠক তেওঁ সুধিছে সন্তু পাঠকে যে শচীন তেণ্ডুলকাৰে কি খাই ভাল পায় আপুনি আপোনাৰ পৰা জানিব বিচাৰে আপুনি জানে নেকি তেওঁ কি জেনেৰেলি খাই ভাল পায় তেওঁ মই তেওঁ তাৰমানে শচীনৰ বিৰাট ডাঙৰ ভক্ত তাৰমানে সদায় ৰাতিপুৱা উঠি শচীনৰ ফটোত তাৰমানে তেওঁ সেৱা কৰে তাৰমানে এতিয়া বিৰাট ডাঙৰ ফেন তাৰমানে আপোনাকো বহুত বেছি ভাল পায় তেওঁ মোক ফোন কৰিছে আজি মই গম পোৱাই যে আপোনাক এইটো কথা সুধিলে আপোনাৰ যদি এনচাৰটো দিব মই ভাল পাম মই এবাৰ কথা পাতি থাকোঁতে মই আছিলোঁ ওচৰত মই হৰভজন সিং এনে আমাৰ কথা পাতি থাকোঁতে মানে অফ দ্য ফিল্ড হেৰিত নহয় মানে গ্ৰাউণ্ডত নহয় মানে এনে হোটেল এখনত ডিনাৰ কৰি থাকোঁতে তেতিয়া মই শুনিছিলোঁ তেওঁ জাপানিজ ফুড খাই খুব ভাল জাপানিজ ফুড হয় আৰু তেওঁ এটা লগতে সুধিছিলে তেওঁৰ বৌ অঞ্জলীক আপুনি কেতিয়াবা লগ পাইছেনে মই বহুবাৰ লগ পাইছোঁ তেওঁৰ লগত কথা পাতিছোঁ কেনেকুৱা সুধিছে আৰু অলপ এনে কথা চথা পাতিছিলোঁ মানে মোক সুধে কেনেকুৱা কেনেকুৱা লাগিছে বা কেনেকুৱা কি কৰি আছোঁ এইবিলাক লাইট মানে কথা চথা পাতা সেনেকুৱা মানে ইমান হেৰি কথা পাতা নাযায় মানে জাষ্ট হাই হেল্ল' আৰু এটা কুৱেশ্যন তেওঁৰ ডিম্বেশ ছাৰ তেওঁ সুধিছে পৃথিৱীৰ আপোনাৰ তিনিগৰাকী বেটছমেন আৰু তিনিগৰাকী বলাৰ আপোনাৰ ফেভৰেট ৱৰ্ল্ডৰ দুজনটো ইণ্ডিয়াৰে আছে বেটছমেন তেণ্ডুলকাৰ বিৰাট কোহলি আৰু চাবলৈ গ'লে যিটো মানে এতিয়া এণ্টাৰটেইনমেণ্ট দিছে ক্ৰিছ গেইল তিনিটা আৰু বলাৰ আৰু বলাৰ গ্লেন মেগ্ৰাড জাহিৰ খান ডেল ষ্টেইন চ' আপোনালোকে এনচাৰকেইটা পালে আৰু ৰেপিড ফায়াৰটো খুব ভালকৈ আমি হেৰি কৰিলোঁ আবুদাই খুব ধুনীয়াকৈ উত্তৰবোৰ দিলে চ' থেংক ইউ ছ' মাছ আবুদা থেংক ইউ নেক্সট আৰু ভিডিঅ' আহি আছে চাই থাকক